অসমীয়া আধুনিক সংগীতৰ ক্ষেত্ৰখনক মহিয়ান কৰি তোলা ৰাজ্যখনৰ বহু বিশিষ্ট কণ্ঠশিল্পীৰ গীতসমূহক লৈ বৰ্তমান প্ৰজন্মৰ গায়ক গায়িকাসকলে চৰ্চা অব্যাহত ৰাখি সেই গীতসমূহ সকলো শ্ৰেণীৰ ৰাইজৰ কাষ চপাই নিয়াৰ ক্ষেত্ৰত প্ৰভূত বৰঙণি আগবঢ়াই আহিছে। বিশেষকৈ ৰুচিশীলতাৰ পৰিচয় দিয়া অনেকজন বিশিষ্ট শিল্পীৰ যুগজয়ী গীতসমূহ চৰ্চাৰ ক্ষেত্ৰত বৰ্তমানৰ গায়ক গায়িকাসকলে অধিক গুৰুত্ব আৰোপ কৰাটো এক শুভ লক্ষণ হিচাপে বিবেচিত হৈছে। সেয়েহে আজি অগ্নিগড় নিউজৰ বিশেষ শৈল্পিক পৰিক্ৰমাত আমি আপোনালোকলৈ আগবঢ়াইছোঁ স্বনামধন্য কণ্ঠশিল্পী প্ৰয়াত দীপালী বৰঠাকুৰৰ এটি মন পৰশা গীতৰ লগতে আধুনিক অসমীয়া সংগীতৰ আন এগৰাকী অতি জনপ্ৰিয় কণ্ঠশিল্পী বিউটি শৰ্মা বৰুৱাৰ আন এটি চিৰসেউজ গীত। সংগীত শিল্পী মনোজ নাথ, ডক্টৰ হেমন্তজ্যোতি নাথ, মৃদুল দাস, ৰূপজ্যোতি আৰু পল্লৱজ্যোতিৰ সহযোগত গীত দুটি পৰিৱেশন কৰিছে প্ৰতিশ্ৰুতি সম্পন্ন গায়িকা হিমাংগী শইকীয়াই। Yeah.
পরিক্রমা যুগুতালে পঙ্কজ বৰুৱাই।